মই তোমাক ঘৰলৈ যাবলৈ কৈছো নহয়, বলা ঘৰলৈ বলা। মুঠে নাযাওঁ। মোৰ কিন্তু খং উঠিব দেই এতিয়া। এই আপোনাৰ খং ভাগ মই বহুত দেখিলো, আজ চাবাৰ মন নাই। চোৱা, চিধা আঙুলিৰে ঘিণ ওলালে মই কিন্তু আঙুলি বেকা কৰিব জানো। মাৰিব নেকি? সেইকাৰণে কৈছো ভালে ভালে ঘৰলৈ বলা। উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।